নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি গৈ আছোঁ পানী তুলিবৰ কাৰণে। কিন্তু মানুহৰ বিয়াত পানী তুলিবৰ কাৰণে নহয় দেই, পিছলৈ বাৰু মই ভালকৈ কৈ আছোঁ। এয়া আমি সকলো ছোৱালীবোৰ মেখেলা চাদৰ পিন্ধি ধুনীয়াকৈ ওলাইছোঁ। বোৱাৰীসকলো আহিছে দেই আমাৰ লগত। আৰু এয়া মানুহৰ বিয়া নহয়, চৰাইৰ বিয়া। আঘোণ মাহত এই পূজাখন কৰা হয় আৰু বিয়া পতা হয়। যিহেতু ৰাতিয়ে চৰাই পূজা কৰা হ'ব, সেইকাৰণে পিছবেলাকৈ আমি গৈছোঁ আমাৰ নদীৰ পাৰলৈ পানী তুলিবৰ কাৰণে। আৰু এয়া পানী তুলি আহিলে আৰু এতিয়া পানী তোলা হ'ল, যিহেতু আমি যাম এতিয়া য'ত চৰাইৰ বিয়া পতা হ'ব, তেওঁলোকে যাম। আৰু অহাৰ পিছত যেনেকৈ নৰ্মেলি মানুহৰ বিয়া পাতিলে আদৰি আনে, তেনেদৰে আমাক আদৰি লৈ গ'ল আৰু ভিতৰত আমি বহিলোঁ। তাৰপিছত আকৌ কাপোৰ চেঞ্জ কৰি আহিলোঁ, যিহেতু পূজা হোৱা নাছিল, সেইকাৰণে পিছত কাপোৰ চেঞ্জ কৰি আহিলোঁ। এয়া পূজা হৈ আছে। পূজাত আমাক পায়স আৰু জিলাপি দিলে, তাৰপিছত প্ৰসাদ দিলে, গাজি দিলে। আজি মিনি ভ্লগটো সমাপ্ত। আজি কেনেবা